हेलो फ्रेंड्स, पुनर्बार मोर यूट्यूब चेनेल अपनालोक सकुलोके स्वागतम जनाइछो। आजि मोय भिडियोत अपनालोकक हैंड स्विंग मेसिन केनेकै सिलाब लागे, केनेकै सिलाइटु लक करिब लागे, एइ सकलोबुर एइ भिडियोति देखाम। एइ सिलाइ मेसिनटु मोय अपनालोकक आनबक्सिंग भिडियो एटा करिसिलु, अपनालोके निश्चय चाइसे। जदि सुवा नाय, इयार लिंकटु मोय डिस्क्रिप्शन बक्सत दि दिम, अपनालोके चाइ लब। यार भितर की पाइसू लगत गोटेखिनि मय बेलेग एटा भिडियोत अलरेडी करिसु। एतिया मय अकल एतु केनेके सिलाबो लागे हेतु आपनालोकक देखाम। आपनालोके जाने एनेकुवा एटा सूतारे भरा एनेकुवा एटा आहे मेसिनटुर लगत, एतु एनेके यात लगाबो लागे, एतु खुलिबो पारि। एतु एनेके आमी लगाबो लागे, टाइटके लगाब लागे, किन्तु एतु घूरिब जाते सिलाइटु घूरे, सूताडाल घूरे, ए कारणे एतु घूरिब, लुसे थाकिब। तार पिसत आमी ए सूताडाल इयार भितरत हुमाय दिम। तार पिसत नेक्स्टु होलटुत हुमाय दिम। এনেকে সোমাই দিব লাগিব এইটো হলত। তাৰ পাছত এইটো এনেকে ইয়াতে এনেকে মেৰিয়াই দিব লাগিব। তাৰ পিছত আমি এতিয়া সূতাডাল বেজিত ভৰাই দিম। আপোনালোকে সেইদিনাখন দেখিছিলে বেজিত ভৰাবৰ কাৰণে এনেকুৱা এটা টুল আহিছিল, এটো আমি ইয়াতে সোমাই দিম। আৰু এই সূতাডাল আমি এনেকে বেজিৰ পাছফালেৰে সোমাব লাগিব। ইয়াত সোমাই দিছোঁ আৰু আমি এইটো টানি দিব লাগিব এনেকে। এইটো চাওক, সূতাডাল আমাৰ ইয়াতে সোমাই থাকিলে, বেছি দীঘল হৈ গৈছে সূতাডাল, অলপ সৰু কৰি লৈছোঁ। এতিয়া মই আকৌ এবাৰ দেখাই দিছোঁ। ইয়াতে সূতাডাল সোমোৱাৰ পিছত প্ৰথমটো হল, তাৰপিছত ছেকেণ্ডটো হল, সূতাডাল এনেকে নি তাৰপিছত সূতাডাল আমি পিছফালেৰে সোমাব লাগিব। এতিয়া মই আপোনালোকক এটা কাপোৰত চিলাই কৰি দেখাম। যিহেতু বগা ৰঙৰ সূতা লোৱা হৈছে, মই আপোনালোকক ক'লা ৰঙৰ কাপোৰ এটাত চিলাই কৰি দেখাম। এইটো চাব, এইটো আমি এনেকে উঠাব লাগিব। এইটো উঠাই কাপোৰ এনেকে কাপোৰটো আমি এনেকে সোমাই দি হেঁচি দিব লাগিব। তাৰপিছত এইটো এনেকে ষ্টেপল যেনেকে মাৰে তেনেকে প্ৰেছ কৰিব লাগিব। দেখিছে আপোনালোকে কি সুন্দৰকে চিলাইটো হৈছে। এনেকে এতিয়া চিলাইটো হোৱাৰ পাছত আমি সূতাডাল কাটিব লাগিব। অকণমান দীঘল কৰি ল'ম আমি সূতাডাল। যাতে সূতাটো আকৌ আমি বেজিত ভৰাব নালাগে, নাই এনেকৈ ওলাই লৈছোঁ। এতিয়া আমি কেঁচিৰ সহায়ত সূতাডাল কাটি দিম। কটাৰ পাছত এবাৰ ইয়াত প্ৰেছ কৰিব, তাৰপিছত আমি এইটো লাহেকৈ উলিয়াই দিম। এইটো এতিয়া আমি এই সূতাডাল যে দেখিছে আপোনালোকে, দেখিছে ন চিলাইটো ইমান ধুনীয়াকৈ হৈছে, এই যে ওলাই থকা সূতাডাল দেখিছে, এইটো আমি পাছফালেৰে এনেকৈ এইটো ওলাই দিব লাগিব। এতিয়া এইটো টানি দিব লাগিব। এইটো চাওক কিমান ধুনীয়াকৈ হৈছে,
এইটো আমি টানি দিয়া মানে এইটো লক কৰা হৈ গ'ল। এতিয়া আপুনি যিমান টানে এইটো ওলাই নাহে, এইটো চিলাইটো হৈ গ'ল। এয়া চাব পাৰে, এইটো চাব পাৰে কিমান ধুনীয়াকৈ চিলাইটো হৈ গ'ল। আৰু এক্সট্ৰা সূতাখিনি আপোনালোকে এনেকৈ কাটি দিব নলগাখিনি, এইটো সূতাটো হৈ গ'ল। আৰু যদি আমি লক নকৰোঁ তেনেহ'লে বহুত সহজতে সূতাডাল ওলাই যায়। এইটো চাব, মই দেখাই দিছোঁ লক নকৰাকৈ। এইটো দেখিছে ইমান ধুনীয়াকৈ কম সময়ত কিমান ধুনীয়াকৈ আমি চিলাই কৰিব পাৰোঁ নহয় জানো। এতিয়া সূতাডাল ইয়াৰ পৰা ওলাই গৈছে, এইটো আমি এনেকৈ সূতাডাল ওলাই এনেকৈ এইটো কাটি দিব লাগিব। আৰু যদি আমি এনেকৈ উলিয়াই দিওঁ তেনেহ'লে চাব চিলাইটো ধুনীয়াকৈ হৈছে, এইটো ধুনীয়াকৈ হৈছে। কিন্তু এইটো টানি দিয়াৰ লগে লগে, যদি আমি পিছফালেৰে এইটো সূতাডাল এনেকৈ টানি নিদিওঁ, লক নকৰোঁ, তেনেহ'লে এইটো টানি দিয়াৰ লগে লগে এনেই ওলাই যাব এইটো সূতাটো, চিলাইটোৰ একো কামেই নহ'ব। ইয়াত আছে এইটো সূতাডাল, আমি যেতিয়া ইয়াত লগাই দিম এইটো যিমান টান থাকিব সিমান সৰু সৰু মিহিকৈ হ'ব চিলাইটো। যদি আমি এইটো লুজ কৰি দিওঁ বা ইয়াত নলগাওঁ তেনেহ'লে ডাঙৰ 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 হ'ব চিলাইটো। মই এবাৰ দেখাই দিছোঁ, ইয়াতে সূতাটো লগোৱা আছে, চাব এইটো টাইট কৰা আছে। আমি লগাই দিলোঁ, চাব এনেকে এবাৰ লক কৰিব লাগিব, উলিয়াই দিম। আৰু পিছফালে এই সূতাডাল এনেকে টানি এইটো আমি এনেকে টানিব লাগিব। চাওক কিমান ধুনীয়াকৈ হৈছে, ডাঙৰ চিলাই মেচিনৰ দৰে এইটো। এতিয়া আমি এইটো যিমানে টানো সেইটো ওলাই নাহে, এইটো চাওক কিমান ধুনীয়াকৈ হৈছে। চ' ফ্ৰেণ্ডছ, আপোনালোকে এনেকৈ যিকোনো কাপোৰ চিলাব পাৰিব। ইয়াতে লিখা আছে যে জিন্সো চিলাব পাৰি, আপোনালোকে ট্ৰাই কৰি চাব পাৰে যদি ভাল লাগে ভিডিঅ'। এনেকুৱা ধৰণত থকা সূতাৰে আমি কেনেকৈ চিলাই কৰিব লাগে আপোনালোকক দেখালোঁ। এতিয়া এনেকুৱা সূতাৰে আমি কেনেকৈ চিলাই কৰিব পাৰোঁ সেইটো চাওঁ আহক। এইটো আমি প্ৰথমতে খুলি থ'ব লাগিব, তাৰপাছত সেইদিনাখন যে আপোনালোকক কৈছিলোঁ এনেকুৱা ধৰণৰ বস্তু কিছুমান আহিছে, এইটো বস্তু আমাৰ এতিয়া প্ৰয়োজন হ'ব। এতিয়া আমি ইয়াত এইটো যোৰা লগাব লাগিব, এনেকৈ মেৰিয়াই মেৰিয়াই এইটো জইন কৰি ল'ম। তাৰপিছত এই গুলি সূতাটো ইয়াতে সোমাই দিম, তাৰপিছত এইটোৰ সহায়ত এইটো লক কৰি ল'ম যাতে এইটো ওলাই আহিব নোৱাৰে। তাৰপিছত আগৰ দৰে এইটো সোমাব লাগিব, সোমাব লাগিব, ইয়াতে লগাই দিব লাগিব সূতাডাল। তাৰপিছত আমি আগৰ ধৰণে এই টোলটোৰ সহায়ত বেজিত সূতাটো ভৰাই দিম। আৰু মনত ৰাখিব সদায় সূতাডাল আমি পাছফালেৰে ভৰাব লাগিব।
এনেকে এতিয়া সিলাই কৰি চাও আহক। এনেকে আমি সোমাই লম। তাৰপিছত এনেকে আগৰ দৰে সিলাই যাম। সিলাই হওয়ার পাছত আমি সূতাডাল টানি লম, যাতে বারে বারে আমি বেজিত সূতাটো ভরাব না লাগে সেই কারণে হে। তারপর আমি এটো ইয়াত কাট করে দিম, আর আমি লগে লগে এটো উলিয়াই দিব না লাগিব, এবার প্রেস করে লব, তারপর এটো উলিয়াই দিব। তাৰপিছত দেখিব সিলাইটো এনেকুৱা ধৰণে হৈছে, বহুত ধুনীয়াকে এই সূতা এডাল এনেকে ওলাই থাকিব। এটো যদি আমি টানি দিওঁ গোটেইখিনি ওলাই যাব, সেইকাৰণে আমি লক কৰিবলৈ কি কৰিব লাগিব, পাছফালৰ এই সূতাডাল ইয়াতে এনেকে আমি টানিব লাগিব। তাৰপিছত এটো এটো লক হৈ গ'ল, চাওক কিমান ধুনীয়াকে মিহিকে হৈছে। এনেকে চাওক সিলাইটো ধুনীয়াকে হৈ গ'ল। তাৰপিছত আমি এই এক্সট্ৰা সূতাখিনি এনেকে কাটি দিলে হ'ল, যিখিনি এক্সট্ৰা সূতা ওলায় এইটো চাওক ধুনীয়াকে চিলাই হৈছে। এইটো চাব পাৰিছে, চ' কেনেকুৱা পালে জনাব। এইটো এনেকে আমি ডাঙৰ সূতাৰেও চিলাই কৰিব পাৰোঁ। এনেকুৱাটো শেষ হৈ গ'লে যদি ভৰোৱা নাথাকে আমাৰ, তেনেহ'লে এইটো সূতাৰেও আমি এনেকে কাম চলাব পাৰোঁ। গতিকে বহুত সহজ হয়, আপোনালোকে দেখিলে কম সময়ত। আপোনালোকে ক'ৰবাত ফুৰিব গ'লে লগত এইটো লৈ যাব পাৰে, কেতিয়াবা ছাইডৰ চিলাই খুলি যায় এনেকে চিলাই ল'ব কাৰণে আপুনি এইটো যদি বেকতো কেৰি কৰিব পাৰে, ঘৰত সৰু সুৰা কিবা চিলাই কৰিবৰ কাৰণে এইটো ব্যৱহাৰ কৰিব পাৰে। তাত মেনুৱেল যোনখন পাইছিলোঁ তাত লিখা আছিলে যে জিন্সো চিলাব পাৰি, মই সেইটো ট্ৰাই কৰা নাই বাৰু, কিন্তু আপোনালোকে ট্ৰাই কৰি চাব পাৰে, লিখা আছে যেতিয়া নিশ্চয় সেইটোৰে চিলাব পৰা যাব। গতিকে মোক বহুত ভাল লাগিছে, বহুত হেল্পফুল হৈছে, কাৰণ হাতেৰে চিলাই কৰিবলৈ বহুত টান লাগে। এইটোৰে মানে সোনকালে সহজতে এনেকে আমি চিলাই কৰিব পাৰোঁ, আৰু মেচিনৰ দৰে হয়, বহুত ভালকৈ হয়। আমি কিছু ব্লাউজ এটা ল'লে যদি ফিটিং নহয় সেইটোৰে সেইটো চিলাই কৰিবৰ কাৰণে বহুত ভাল হয়, ছাইডখিনি চিলাই ল'বৰ কাৰণে এইটো বহুত ভালকৈ চিলাই হয়। আৰু কিছুমান আমি কুৰ্তি যেতিয়া আমাৰ ফিটিং নহয়, অকণমান লুজ টাইপৰ হৈ যায়, তেতিয়া আমি এইটোৰ সহায়ত ছাইডখিনি চিলাই ল'ব পাৰোঁ, বহুত ধুনীয়াকৈ চিলাই হয়। মই চিলাই কৰিছোঁ, বহুত ভাল হৈছে, এনেকুৱা লাগে যেন দৰ্জী তাতে চিলাই আনিছোঁ আৰু, বা ডাঙৰ মেচিনেৰে চিলাই কৰিছোঁ সেনেকুৱা লাগিছে। বহুত ভাল হয়, আপোনালোকে লৈ চাব পাৰে, অভাৰঅল বহুত ধুনীয়া হয়, কিউট হয়, বস্তুটো ভাল আছে। মই বহুদিন ইউজ কৰিলোঁ, এতিয়ালৈকে একো বেয়া হোৱা নাই, ভালে পাইছোঁ। আপোনালোকেও ইউজ কৰি চাব, ভাল পাব নিশ্চয়। চ' ফ্ৰেণ্ডছ, আপোনালোকে মোৰ ভিডিঅ'টি চাই কেনেকুৱা ভাল পালে আৰু মই যিখিনি দেখা, চ' ফ্ৰেণ্ডছ আপোনালোকে কেনেকুৱা পালে জনাব, বুজিব পাৰিলে না নাই। যদি কিবা বুজি পোৱা নাই তেনেহ'লে কমেণ্ট বক্সত জনাব, মই আকৌ ভালকৈ বুজাই দিবলৈ চেষ্টা কৰিম। আৰু যদি ভাল পাইছে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব, আৰু বন্ধুবৰ্গৰ মাজত ভিডিঅ'টি শ্বেয়াৰ কৰিব। থেংক ইউ।